গুৱাহাটী চিটি চেণ্টাৰৰ পৰিস্থিতিৰ বিষয়ে মই এটা কথা ক'ব খুজিছোঁ। এইটো প্ৰায় আজি ছয় মাহ ধৰি চলি আছে। দেশৰ যিমানখিনি ডাঙৰ মল আৰু হস্পিটেল, তেওঁলোকৰ মেইল আইডিত তেনেকৈ এটা বম থ্ৰেট আহি আছে। এইটো অকল গুৱাহাটীৰ নহয়, গোটেই দেশখনত আহি আছে। সেইটো কাৰণে আমাৰ যিখিনি কেন্দ্ৰীয় এজেঞ্চি আছে তেওঁলোকে স্থানীয় আৰক্ষীৰ লগত যোগাযোগ কৰি সেইটো গেটৱে'ৰ পৰা চেষ্টা কৰি আছে ওলাবলৈ। সেইবোৰ বাহিৰৰ শক্তিৰ তেনেকৈ সেইটো কৰি আছে। যোৱা ছয় মাহত মই যিমানখিনি মনিটৰ কৰিছোঁ, দেশৰ যিমান মলত তেনেকুৱা আহিছে, প্ৰত্যেকটো ভুৱা ওলাইছে। কিন্তু তথাপিও আমিতো যেতিয়া তেনেকুৱা কিবা এটা থ্ৰেট আহে, আমি ইমিডিয়েটলি এণ্টিছেপ্টিক চেক কৰিব লাগে। আমি সেইটো কাৰণে যোৱাকালি মলটো ইভেকুৱেট কৰাইছিলোঁ। ইভেকুৱেট কৰোৱাৰ পিছত চেক কৰা হৈছিলে, চেক কৰি একো পোৱা নগ'ল। কিন্তু যোৱাকালি যিটো মেইল আহিছিলে, এইটো আমাৰ দেশৰ প্ৰায় বিশটামান ডাঙৰ ডাঙৰ মলত আহিছিল। মই যিমানখিনি জানো, এই মেইলটো বাহিৰৰ পৰা আহি আছে। শিৱসাগৰত যথেষ্ট অগ্ৰগতি লাভ কৰিছে আমাৰ ইনভেষ্টিগেশ্যন। এই ইনভেষ্টিগেশ্যনত আমি এতিয়ালৈকে চাৰিজন মানুহ ধৰিছোঁ। চাৰিজনৰ ভিতৰত এজন বোমা স্থাপন কৰা ল'ৰাও আছে। আমি এতিয়া আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰি আছোঁ, ভেৰিফাই কৰি আছোঁ। কিন্তু তেওঁ কেনেকৈ স্থাপন কৰিছিলে, কি স্থাপন কৰিছিলে, সেইবোৰ গোটেইখিনি কথা কৈছে। তদন্তৰ খাতিৰত মই খুব বেছি এতিয়া কথা ক'ব খোজা নাই। ঠিক তেনেকৈ আমি বাকী যিখিনি বোমা স্থাপন কৰিবলৈ চেষ্টা কৰা হৈছে, তাতো আমাৰ ইনভেষ্টিগেশ্যন প্ৰগ্ৰেছ কৰিছে। মই যেনেকৈ আগত কৈছিলোঁ, উই আৰ কনফিডেণ্ট অফ ক্ৰেকিং দ্য কেছ। আৰু যিখিনি মানুহে তেনেকৈ অসমৰ শান্তিত বিনষ্ট কৰিবলৈ, বিঘ্নিত কৰিবলৈ চেষ্টা কৰিছে, তেওঁলোকক আমি আইনগত ব্যৱস্থা লওঁ। মই যিটো মই কৈছোঁ, এতিয়া তদন্ত খুব চেঞ্চিটিভ এটা ষ্টেজত আছে, মই ডিটেইল ক'ব খোজা নাই। কিন্তু যিয়ে কৰিছে, আমি নিশ্চয় তেওঁলোকৰ বিৰুদ্ধে আইনগত ব্যৱস্থা লওঁ। আৰু যিটোকে আমি কেন্দ্ৰীয় সংস্থা যিখিনি আছে তেওঁলোকৰ লগতো সহায় ল'ব বিচাৰিছোঁ। সেইকাৰণে আমি ডিচাইড কৰিছোঁ যে দুটা কেছ, এটা গুৱাহাটী আৰু এটা লখিমপুৰৰ, আমি NIAক হেণ্ডঅভাৰ কৰি দিওঁ। তেতিয়া আমাৰ যিখিনি কেন্দ্ৰীয় চোৰাংচোৱা আৰু কেন্দ্ৰীয় তদন্তকাৰী সংস্থা আছে, তেওঁলোকৰ পৰাও আমি সহায় পাম। কাৰণ গোটেই কেছটো কানেক্টেড হৈ আছে। সেইকাৰণে আমি তেওঁলোকৰ ৰিচোৰ্চ বেছো ইউজ কৰিব বিচাৰিছোঁ। তেওঁলোকৰ দুটা কেছ, আমাৰ টোটেল 10টা কেছ ৰেজিষ্টাৰ হৈছে, তাৰ ভিতৰত আমি দুটা কেছ তেওঁলোকক ট্ৰান্সফাৰ কৰিবলৈ আজি গভৰ্ণমেণ্টক লিখিছোঁ। এইটো খুব বেছি খুব সোনকালে এইটো হৈ যাব।